মহামারী কোভিডেও স্তব্ধ করিব পৰা নাই শিল্পীৰ সৃষ্টিশীলতাক। হাসপাতালৰ বন্ধ কোঠাটো প্ৰাণবন্ত শিল্পী হত্যা, যাৰ কেনভাছত সজীৱ হয় বাস্তৱ জীৱনৰ অভিজ্ঞতা। তেওঁই হ'ল চিত্ৰশিল্পী নীলপৱন বৰুৱা। এটা শব্দৰে চিকিৎসকক আশীষ। জি এম চি এইচত হাঁহিছে, কথা কৈছে, হেঁপাহে খাইছে। মুঠতে জি এম চি এইচত থাকি সুস্থ হোৱা নীলপৱন বৰুৱা সুখীও। বাহ, লাগি আছে, বেয়াও লাগি আছে। কিয়? এনেদৰে নিসংগতা দূৰ কৰিবলৈ ইখনৰ পাছত সিখনকৈ ছবি আঁকিছে যশস্বী শিল্পীগৰাকীয়ে। চিকিৎসাৰ উপৰিও আমি তেখেতৰ হাতত পেঞ্চিল তুলি দিছিলোঁ, কাগজো দিছিলোঁ যে তেখেতে আঁকক। প্ৰথম দিনাখন তেওঁ ইমান সেই বিষয়ত ইমান ব্যস্ততা আছিলে যে তেওঁ অলপ ভাগৰুৱা হৈ আছিলে। তাৰ পিছদিনাখন দেখিছোঁ তেওঁ লাহেকৈ উঠি বহিলে, বহি পেলাই অলপমান কথা বতৰা পতা হ'ল। তাৰপিছত তেওঁক আমি হুইল চেয়াৰ দি অকণমান ৱাৰ্ডত ঘূৰোৱাৰ ব্যৱস্থা কৰিলোঁ। তৃতীয় দিনাখনৰ পৰা দেখিলোঁ যে তেওঁ হাতত পেঞ্চিল তুলি লৈছে আৰু ভালকৈ সকলোৰে লগত কথা বতৰা পাতিছে। যিকেইগৰাকী ধাত্ৰীয়ে তেওঁৰ আলপৈচান ধৰি আছিলে, তেওঁৰ চিত্ৰও তেওঁ অংকন কৰিছে, তেওঁ তাত লিখিও দিছে। যিগৰাকী সেইখিনি সময়ত কৰ্মৰত ধাত্ৰী আছিলে, প্ৰিয়ংকা বুলি, তেওঁৰ নামটোও তাতে লিখি দিছে সেই চিত্ৰখনত। আৰু তেওঁ কোনে আঁকিছে তেওঁ নিজৰ নামটো লিখিছে যে ড্ৰন বাই নীলপৱন বৰুৱা। গতিকে মই ভাবোঁ যে তেওঁৰ সেই যিটো প্ৰতিভা তেওঁৰ আছেই, সেই প্ৰতিভাটো এতিয়াও তেওঁ অক্ষত অৱস্থাত আছে, কিন্তু যদিও তেওঁ কোভিড ৰোগত আক্ৰান্ত হৈছিলে। আৰু আমি খুব সুখী তেখেতক দেখি পেলাই। 5 জুনৰ পৰাই কোভিডত আক্ৰান্ত হৈ জি এম চি এইচত চিকিৎসাধীন হৈ আছিল শিল্পীগৰাকী। এফালে চিকিৎসা কৰ্মীৰ আপডাত, আনফালে সংগীতৰ মধুৰ গুঞ্জন। সাংগীতিক পৰিৱেশত চিকিৎসা প্ৰদানৰ লগতে স্বাস্থ্যকৰ্মীয়ে পি পি কিট পিন্ধি মৰ্মৰ শিল্পীগৰাকীক খুৱাইছে আহাৰ। নিজেও কৰি দিয়ে, আমাৰ স্বাস্থ্যকৰ্মীয়েও খুৱাই দিয়ে। গতিকে এনে অৱস্থাত এতিয়া আমি খুব তেখেতক দেখি পেলাই খুব সুখী, কাৰণ প্ৰথম দিনা আহাৰ দিনাখনৰ পৰা আজিৰ মাজত বহুত আকাশ পাতাল পাৰ্থক্য আমি দেখা পাইছোঁ তেখেতৰ স্বাস্থ্য। কোভিড যুদ্ধত জয়ী হ'ল নীলপৱন বৰুৱা। বৃহস্পতিবাৰে কোভিড পৰীক্ষাত নিগেটিভ হৈ শুকুৰবাৰে বিয়লি ঘৰমুৱা হ'ল শিল্পীগৰাকী। অসুস্থতাৰ বাবে চকী আঁকিবলৈ এৰা নীলপৱন বৰুৱাই পুনৰ হাতত তুলি ল'লে ৰং তুলিকা। আকৌ ব্ৰতী সৃষ্টিত কবি বিপুল জ্যোতি শইকীয়াৰ কবিতাত মুহূৰ্তমান। নীলপৱন, তুমি কি আঁকিব পাৰা নিসংগতা, যি নিসংগতাত বিয়পি আছে মোৰ বয়স। ভিডিঅ' জাৰ্নেলিষ্ট কুশলৰ সৈতে পল্লৱী বৰা আৰু নৱদীপ চেতিয়া, ৰিপৰ্ট প্ৰাগ নিউজ।